সম্বন্ধীয় ভাই শহুৰেকে পলুৱাই নিলে বোৱাৰীকক, তিনি সন্তানৰ পিতৃয়ে পলুৱাই নিলে এটি সন্তানৰ মাতৃক, স্বামীৰ সাঁচতীয়া 90,000 টকালৈ ভাই শহুৰেকৰ লগত উধাও বোৱাৰী। পুনৰ পৰকীয়া প্ৰেমৰ কাহিনী, এবাৰ তিনি কন্যা সন্তানৰ পিতৃয়ে পলুৱাই নিলে বোৱাৰীকক। বাক্সাৰ ৰূপহীৰ কুমগুৰিত সম্বন্ধীয় ভাই শহুৰেকে পলুৱাই নিলে বোৱাৰীকক। দীৰ্ঘদিনৰ পৰা সম্বন্ধীয় ভাই শহুৰেকৰ লগত আছিল বোৱাৰীৰ প্ৰেমৰ সম্পৰ্ক। অৱশেষত স্বামী ঘৰত নথকাৰ সুযোগ গ্ৰহণ কৰি এই কাণ্ড সংঘটিত কৰে পত্নীয়ে। তিনি সন্তানৰ পিতৃ গোপীদাসৰ লগত পলাই যায় বোৱাৰী জোনা দাস। জোনা দাস নামৰ মহিলাগৰাকীৰ আছে 8 বছৰীয়া এটি কন্যা সন্তানো। গোপীদাস নামৰ ব্যক্তিগৰাকী ৰাজনীতিৰ লগতো জড়িত। এখন সুন্দৰ সংসাৰ থকাৰ পিছতো আনৰ সংসাৰ ভাঙি আকৌ এখন নতুন সংসাৰ সজাৰ হেঁপাহ গোপী আৰু জোনাৰ। আনহাতে স্বামী নথকাৰ সুযোগ গ্ৰহণ কৰি পলাই যোৱা জোনা দাস নামৰ মহিলাগৰাকীয়ে স্বামীৰ সাঁচতীয়া 90,000 টকা লৈ উধাও হোৱাৰো অভিযোগ উত্থাপিত হৈছে। ইতিমধ্যে দুয়োকে বিচাৰি অভিযান আৰম্ভ কৰিছে যদিও পৰিয়ালৰ লোকে কোনো সুসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই। ইতিমধ্যে গোপীদাসৰ পৰিয়ালৰ লোকে ন্যায় বিচাৰি শালবাৰী আৰক্ষী চকীত এখন এজাহাৰো দাখিল কৰিছে। নমস্কাৰ, মোৰ ঘটনাটো হ'ল যিজন মাইকী হৈছে মোৰ জা হয় তেওঁৰ নাম হ'ল জোনা দাস আৰু যিজন মানুহৰ লগত গৈছে তেওঁ হ'ল গোপী দাস। তেওঁ হ'ল এজন বিজেপিৰ ছেক্ৰেটাৰী আৰু ৰাইজৰ ছেক্ৰেটাৰী। এনেকুৱা হৈছে, আজি যোৱা 10 দিন হ'ল আৰু থানাতো এপ্লিকেশ্যন দিয়া হৈছে, থানাৰ মানুহে একো একশ্যন লোৱা নাই। আমি যাতে চৰকাৰক অনুৰোধ কৰিছোঁ, আমাক ন্যায় লাগে, হেমন্ত মামাক আমি অনুৰোধ কৰিছোঁ। আৰু তেওঁ এটা হ'ল আমাৰ ভাই শহুৰ লাগে, ভাই শহুৰ হয়, প্ৰেম কৰি গৈছে এইটো গম নাপাওঁ। আমি যাতে নাথাকোঁ, যিদিনাখন গৈছে আমি সিদিনাখনহে গম পাওঁ। আমাৰ গাঁৱৰে আমি ভাই শহুৰ লাগে। তেওঁ এটা লজ্জাতল ঘটনা হৈছে, তেওঁ বোৱাৰীক পলাই লৈ গৈছে, সেইটো তাই লাজ পাব লাগিছিল। তেওঁ বেলেগৰ সংসাৰ ভাঙি সি লৈ গৈছে, তাৰো মাইকী আছে, ল'ৰা আছে, ছোৱালী আছে, 3 ছোৱালী বিয়া দিছে, ছোৱালীৰো 3 নাতিনীও পাইছে, ল'ৰাটো এইবাৰ মেট্ৰিক দিছে। গাঁৱৰ হয় কুংগুৰি, গাঁৱৰ হয় ৰূপহী কুংগুৰি, ঘৰৰ ওচৰৰে হয়। জোনা দাস, গোপী দাস, তেওঁ বোৱাৰী হয়, বোৱাৰী লাগে। তাৰ সেইটো লজ্জা লাগিব লাগিছিল যে বোৱাৰী এটাক পলাই লৈ গৈছে, সেইটো নিলাজ্য লগা ঘটনা হৈছে। তেওঁ এটা বিজেপিৰ ছেক্ৰেটাৰীও হয়, ৰাইজৰো ছেক্ৰেটাৰী হয়। তেওঁ যাতে মেল মিটিং হ'লে ইমান ডাঙৰ ডাঙৰ কথা কয়, বেলেগৰ কিবা হ'লে তেওঁ ইমান গেন গুণ দি কথা কয়, সি সেনেকুৱা কৰিব নালাগিছিল নহয়। আমাৰ দাদা হ'ল এটা সৰহ সজল মানুহ, বাহিৰত কাম কৰে আৰু তেওঁ কষ্ট কৰা পইচা 90,000 পইচা লৈ গৈছে। এইটো আমাক এতিয়া ন্যায় লাগে, যাতে আমাক চৰকাৰে ন্যায় দিয়ে, আমি এইটো ন্যায় বিচাৰোঁ। ছাৰ, ৰাইজক আমি আহ্বান জনাইছোঁ যাতে ৰাইজে আমাক আনি দিয়ে, মানুহকেইটাক আমাক ওচৰত লাগে, সেইটো আমি আহ্বান জনাওঁ। য'তে নাথাকক কিয় আমাক যাতে পালে আনি দিয়ে, সেইটো আমি ৰাইজক আহ্বান জনাইছোঁ আৰু চৰকাৰকো আমি আহ্বান জনাইছোঁ যাতে আমাক পালে আনি দিয়ে, মানুহ দুজনীক আমাক লাগে। সেইটোৱে, ইমান বহুত হেৰিত চলি আছে, ঠিক আছে পৰিবাৰ, তেওঁ লাগে, আমাৰ দাদাজনক লাগে। তেওঁৰতো এটা তাৰ ভৱিষ্যৰ কথা আছে যে তাক ৰখি থাকিলেতো নহ'ব, তেওঁতো আৰু বুঢ়া হৈ যোৱা নাই, চেংৰা যৌৱন, তাক কিবাতো আমি কৰি দিব লাগিব ন, তাক ৰখি থাকিলেতো নহয় আমাৰ। সেইটোৱে আমি যে ভাবিছোঁ, চৰকাৰক অনুৰোধ কৰিছোঁ যাতে আমাক তাক লাগে সিহঁত দুজনক। বাক্সাৰ পৰা গোলাপ নাথৰ ৰিপৰ্ট, কাৰেণ্ট ৰেণ্ট আছাম।